Hi everyone, আজি আমি গৈ আছো গুৱাহাটী ইউনিভাৰ্সিটি গুৱাহাটী বিশ্ববিদ্যালয়ৰ খেলপথাৰত তাতে এখন ক্ৰিকেট খেল অনুষ্ঠিত হ'ব মহাবিদ্যালয় তথা বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থাৰ মাজত আমি গৈ আছো মোৰ লগত আছে আমাৰ হিমাংশু হাই গৈ দিয়া হাই আৰু পিছফালে ৰাশিকা আৰু ইফালে কৰিশ্মা দূৰত পলাইছে কেমেৰা দিব বুলি গতিকে চাই থাকিব ভিডিঅ'টো চ' গাইজ আমি পাই গ'লোহি খেলপথাৰ এতিয়া আমাৰ ছাৰহঁতক লগ কৰি লওঁ প্ৰথমতে চাই থাকিব ভিডিঅ'টো এফালে আমার সাহেব প্র্যাকটিস করে আছে চক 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 কেন লাগছে খেল চাবলে আহি খেল স্টার্টে হওয়া নাই তাহলে কেন দল হৈছে কটন মহাবিদ্যালয় সরি কটন বিশ্ববিদ্যালয় আর গুৱাহাটী মহাবিদ্যালয় বিশ্ববিদ্যালয়ের শিক্ষক সংস্থার সহকারী সম্পাদক আবুল কালাম চৌধুরী ডাঙরিয়া আর অন্যান্য শিক্ষক সংস্থার বিষয়ববীয়া সকল শিক্ষক সকল আর বিশেষ করে কটন বিশ্ববিদ্যালয় আর নমস্কার মোৰ নাম উজ্জ্বল ডেকা বৰুৱা মই সহযোগী অধ্যাপক কটন বিশ্ববিদ্যালয় ভূগোল বিভাগ বেটছমেনৰ নামটো সুধিব স্যার নতুন বেটছমেন আমি খেল চাই আছো এই স্কোৰ হল আপোনাৰ 48 টার্গেট দিছে 49 কটন ইউনিভাৰ্সিটিয়ে আৰু এতিয়া নেক্সট ইনিংছৰ বেটিং কৰিব আমাৰ গুৱাহাটী কলেজে আৰু 11 বা চললে আমি খেল চালো খেল শেষ হৈ গ'ল ইতিমধ্যে কোন জিকিলে গুৱাহাটী কলেজ জিকিলে জিকি নক যথেষ্ট ভাল লাগিলে প্ৰেক্টিচ বিশেষভাৱে নাছিলে আমাৰ ছাৰসকলৰ কিন্তু যথেষ্ট কষ্ট কৰিছিলে সুন্দৰ প্ৰদৰ্শন আছিলে ভাল লাগিলে চাই এতিয়া লাঞ্চ কৰি আমি যাম আৰু গতিকে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ পাৰিব ধন্যবাদ জয় অসম